বানপানীৰ ধ্বংসযজ্ঞ ডুবিছে ইখনৰ পিছত সিখন গাঁও অপৰিৱৰ্তিত বান পৰিস্থিতি আশ্ৰয় শিবিৰত বন্যাত্মৰ হাহাকাৰ ৰাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ বৰাক নদীৰ জলপৃষ্ঠই বিপদসীমা অতিক্ৰম কৰাৰ ফলত আলগাপুৰ সমষ্টিৰ মুঠ 6খন গাঁৱৰ প্ৰায় 3000 লোক ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ উপৰিও 200 হেক্টৰ কৃষিভূমি বানত প্লাবিত হৈছে বুধবাৰৰ পৰা স্থানীয় কালীনগৰ অঞ্চলৰ অন্নদাচৰণ ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয় আৰু 5 গ্ৰাম টাউন হাইস্কুলত জিলা প্ৰশাসনে দুটা সাহায্য শিবিৰ স্থাপন কৰিছে এতিয়ালৈকে প্ৰায় 300টা পৰিয়ালে এই দুটা শিবিৰত আশ্ৰয় লৈছে এই শিবিৰসমূহত থকা লোকসকলক বৰ্তমান ৰন্ধা খাদ্য বিতৰণ কৰা হৈছে অসম ৰাজ্যিক ব্যৱস্থাপনা কৰ্তৃপক্ষই বৃহস্পতিবাৰে জনাইছে যে জিলাখনৰ 2.88 লাখৰো অধিক লোক বানপানীৰ প্ৰথম ঢৌৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে বৰ্তমান তিনিটা মণ্ডলৰ 147খন গাঁও বানপানীৰ ফলত পানীত ডুব গৈছে